জেঙনি কলাডুবা হাইস্কুল জাতীয় বিদ্যালয়ত শিশু দিৱস উদযাপন আজি অতি উল্লহ মালহেৰে জেঙনি কলাডুবা হাইস্কুল জাতীয় বিদ্যালয়ত শিশু দিৱস উদযাপন সমাৰোহ অনুষ্ঠিত কৰা হয় ৰাতিপুৱাৰে পৰা আৰম্ভ হোৱা উক্ত অনুষ্ঠানত বিদ্যালয়খনৰ অধ্যক্ষ ছাদিৰ আলী চাহাবৰ সভাপতিত্বত কণ কণ ছাত্ৰ ছাত্ৰীসকলে মায়াবিনী গীতেৰে সভাখনৰ শুভাৰম্ভ কৰে বিদ্যালয়খনৰ সমূহ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলৰ দ্বাৰা মায়াবিনী গীতেৰে বিদ্যালয় চৌহদ মুখৰিত হয় ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ মাজত স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰু খুড়াৰ জীৱন সম্পৰ্কে ভাষণ কবিতা আবৃত্তি গীত মাত কুইজ প্ৰতিযোগিতা আদি অনুষ্ঠিত হয় ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত কৰা হয় বিভিন্ন গীত কবিতা আদি পৰিৱেশন কৰি সভাখন সাফল্যমণ্ডিত কৰে বিদ্যালয়খনত অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানৰ আঁত ধৰে বিদ্যালয়খনৰ অসমীয়া বিভাগৰ শিক্ষক আতিমেদ চাহাবে আতি কাহমেদে আঁত ধৰা সভাখনত স্থানীয় শিক্ষানুষ্ঠানৰ কেইবাগৰাকীও বিশিষ্ট শিক্ষক শিক্ষাবিদ ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকা আৰু স্থানীয় শিক্ষানুৰাগী ব্যক্তিসকলৰ উপস্থিতিত সন্ধিয়া সময় সভাখনৰ সফল পৰিসমাপ্তি হয় ই নগাঁও জিলাৰ চৰ অঞ্চলৰ গাতে লাগি থকা এইখন বিদ্যালয় নৈপৰীয়া অঞ্চলত গুণগত শিক্ষাৰে শিক্ষিত কৰি ছাত্ৰ ছাত্ৰীক উপযুক্ত শিক্ষাৰে শিক্ষিত হ'ব পৰাকৈ শিক্ষা দান কৰি আহিছে এক গুণগত মানদণ্ডৰ শিক্ষা দান কৰি সমাজখনত শৈক্ষিক জাগৰণ আনি সু শিক্ষাৰে শিক্ষিত কৰি শৈক্ষিক দিশত সমাজখনত অগ্ৰগতিৰ দিশত লৈ যোৱাত মুখ্য ভূমিকা গ্ৰহণ কৰি আহিছে नंढे वञे थैंक्स सारा তোমালোক ছাত্ৰ ছাত্ৰীসকল যিমান পাৰা অধ্যয়ন কৰিবা অধ্যয়ন কৰিলে মহাপুকৰ জীৱনীসমূহ অধ্যয়ন কৰিবা যিমান অধ্যয়ন কৰিবা তোমালোকৰ জীৱনস্বৰ আচৰণ কৰিব গতিকে অধ্যয়ন তোমালোকৰ মূল কামটো হৈছে অধ্যয়ন কৰা যিমান অধ্যয়ন কৰিবা সিমানেই শিকিব পাৰিবা আৰু এনেকে অধ্যয়ন কৰিলে শিকিলেই এই দেশনের ভবিষ্যৎ নাগরিক হব পা সুনগরিক হব পা দেশের একটু অন্যতম সম্পদ পাবা দেহরাই যপন বাস্তবায়িত হব আমি যদি সকলে লোক সকল বাস্তবায়িত হব আর যাব গতি এই কথায় রাখি মই